নমস্কাৰ, আসাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। মোৰ নাম উপাসনা বৰা। তো আজিৰ যোনটো আমি টপিক ষ্টাৰ্ট কৰিম সেইটো হ'ল PM টু ডিষ্ট্ৰিবিউট অভাৰ 1 লাখ লেণ্ড পেপাৰ্ছ টু ইণ্ডিজিনাছ পিপল ইন প'ল বাউণ্ড আসাম। চ' PM মোদীয়ে অলমষ্ট 1 লাখ তাত লেণ্ড পেপাৰ ষ্টাৰ্ট কৰিব দিবলৈ, লেণ্ড পেপাৰ মানে মাটিৰ পট্টা, টু ইণ্ডিজিনাছ পিপল, ইণ্ডিজিনাছ মানে থলুৱা মানুহখিনিক। টপিকটো ডিছকাছ কৰাৰ আগতে আকৌ এবাৰ আপোনালোকক সোঁৱৰাই দিওঁ যে আপোনালোকে এতিয়াও যদি আমাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্মত জইন হোৱা নাই, ডেছক্ৰিপশ্যনত লিংকবোৰ দিয়া আছে, আপোনালোকে জইন হ'ব পাৰে। আৰু এটা কথা যে মই এটা পলিট্ৰিৰ ভিডিঅ' ষ্টাৰ্ট কৰিছিলোঁ, 9টা ভিডিঅ' অলৰেডি আপলোড হৈ গৈছে মোৰ চেনেল ৰেডিয়ান আসামত। তো সেইটো আপোনালোকে চাব পাৰে, কাৰণ আমি ইন ডিটেইল আসাম কম্পিটিটিভ এক্সামতো এটা ষ্টাৰ্ট কৰিছোঁ অলৰেডি, বাট এইটো আপোনালোকে থুলমূলকৈ এটা আভাস পাবলৈ চাব পাৰে। তো পলম নকৰি এতিয়া ষ্টাৰ্ট কৰোঁ। চ' এই মাটিৰ পট্টা বুলি যোনটো মই কথা ক'লোঁ, মাটিৰ পট্টা একচুৱেলি হয় কি, বেছি টেকনিকেল ডিটেইলছত নাযাওঁ, জাষ্ট ইমানটো জানি থওক যে মাটিৰ পট্টা ইজ নাথিং বাট ৰাইটছ অভাৰ দ্য লেণ্ড, মানে মাটিত কিছুমান অধিকাৰ দিয়া, যে এইখিনি তোমালোকৰে মাটি হয় তেনেকৈ কৈ দিয়া। জেনেৰেলি কি হয়, এই পট্টাবিলাক দিছে কাক একচুৱেলি, বহুত কিছুমান এনেকুৱা মানুহ থাকে ন, বহুত বছৰৰ পৰা কিছুমান চৰকাৰী মাটিত বহি থাকে, তাৰপিছত কি হয় সিহঁতৰ নিজৰ কোনো মাটি নাথাকে। তো তেনেকুৱা সেই দুখীয়া নিচলা মানুহবিলাকক চৰকাৰে কি কৰিছে এতিয়া, যে এইখিনি আপোনালোকৰে মাটি বুলি দি দিছে, চৰকাৰী মাটি হয় সেইবোৰ, সিহঁতে আহি পেলাই তাত বসবাস কৰিবলৈ ল'লে, বহুত বছৰৰ পৰা থাকি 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 এতিয়া সিহঁতে সেইবিলাকৰ ওপৰত ৰাইটছ পাইছে। তো সেইটো হ'ল ইছ্যুটো। তো এতিয়া আমি চাওঁ ইয়াৰ ইমপ্লিকেশ্যন কি হ'ব, ইমপ্লিকেশ্যন মানে প্ৰভাৱ কি পৰিব। ফাৰ্ষ্ট কথা, ইট উইল গিভ লেণ্ড ৰাইটছ টু দ্য প'ৰ এণ্ড ভালনাৰেবল। প'ৰ এণ্ড ভালনাৰেবল মানে কি, দুখীয়া নিচলাসকল। অ'কে, তো যোনবোৰ দুখীয়া নিচলা আছে তেওঁলোকে এটা লেণ্ড ৰাইট পাব, সিহঁতে অধিকাৰ পাব মাটিৰ ওপৰত। সেইটো হ'লে কি হ'ব, এটা চেন্স অফ ছিকিউৰিটি আহিব। চেন্স অফ ছিকিউৰিটি কিয় আহিব মাটি আহিলে, চোৱা এতিয়া তুমি যোনটো ঘৰত আছা, তুমি যোনটো ঘৰ তোমাৰ যোনটো মাটিৰ ওপৰত আছে, সেই মাটিখিনি যদি কাইলৈ কোনোবা আহি পেলাই কয় যে নাই এইখিনি তোমালোকৰ মাটি নহয় উঠি যোৱা ইয়াৰ পৰা, তো সদায় এটা ভয় থাকিব ন। তো সেইকাৰণে এই লেণ্ড পট্টা দিয়াৰ কাৰণে এটা চেন্স অফ ছিকিউৰিটি আহিব সেই মানুহখিনিৰ ওপৰত, ঠিক আছে। নেক্সট হ'ল ৰিহেবিলিটেশ্যনটো এটা ডাঙৰ ইছ্যু হয় ইণ্ডিয়াত। ৰিহেবিলিটেশ্যন মানে কি হয়, কেতিয়াবা আমি কিছুমান প্ৰজেক্ট কৰোঁ ন ডেভেলপমেণ্টৰ নামত, বাট ডেভেলপমেণ্টবোৰ যেতিয়া আমি কৰোঁ আমি কি কৰোঁ, আইডাৰ হয়তো আমি নদীৰ বান্ধ বান্ধো বা আমি ফৰেষ্ট কাটি পেলাই কিবা ডেভেলপমেণ্ট কৰোঁ, তো তেতিয়াতো মানুহবিলাকৰ ডিছপ্লেচমেণ্ট হয় ন, সেই জেগাটোৰ পৰা উঠি যাব লগা হয়। তো তেনেকুৱা মানুহবিলাকৰো ৰিহেবিলিটেশ্যন হ'ব এই স্কিমটোৰ পৰা, ঠিক আছে। 4 নম্বৰটো কি হয়, এইটো এটা ৱেলফেয়াৰ এপ্ৰ'চ হয় চৰকাৰৰ। ৱেলফেয়াৰ এপ্ৰ'চ মানে এনেকুৱা কৰিলে কি হয়, যোনবোৰ মানে যোনবোৰ দুখীয়া নিচলা আছে বা চাব অল্টাৰ্ণ ছেকশ্যন বুলি কওঁ আমি ইংলিছত, তো সেই ছেকশ্যনৰ মানুহখিনিয়ে এটা চেন্স অফ ছিকিউৰিটি পাব, ঠিক আছে। তো ৱেলফেয়াৰ স্কিমৰ আণ্ডাৰত দুখীয়াসকলক বা যাক দৰকাৰ আছে তেওঁলোকে কিছুমান সুবিধা পায় চৰকাৰৰ ফালৰ পৰা। তো এইকেইটা হ'ল ইমপ্লিকেশ্যন অফ দিছ স্কিম। নেক্সট, সদায় মন কৰিব এনেকুৱা টপিকবিলাকৰ পৰা কুৱেশ্যনছ প্ৰিলিমছতকৈও মেইনছত বেছি আহিব, APSC বা UPSC যিয়ে হওক। তো সেইটোৰ আধাৰতে মই 2টা কুৱেশ্যন দিছোঁ, আপোনালোকে ট্ৰাই কৰি চাব পাৰে নাই। ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল যে হাউ ফাৰ লেণ্ড ডিড ডিষ্ট্ৰিবিউশ্যন এবল টু ক্ৰিয়েট এ চেন্স অফ ছিকিউৰিটি ইন দ্য মাইণ্ডছ অফ ইণ্ডিজিনাছ পিপল অফ আসাম। তো এই কুৱেশ্যনটো মই নিজে তৈয়াৰ কৰিছোঁ এই টপিকটোৰ ওপৰত। এই কুৱেশ্যনটো মেইনছত অহাৰ বহুত চান্সেছ আছে, এনেকুৱা ধৰণৰ কুৱেশ্যন ডাইৰেক্টলি এইটো নাহিলেও এনেকুৱা লাইনত আহিব। তো আপোনালোকে নিজে ট্ৰাই কৰি চাব আৰু কি আপোনালোকৰ মতামত দিব ডেছক্ৰিপশ্যনত। নেক্সট কথা, প্ৰিলিমছ পাৰ্চপেক্টিভৰ পৰা যদি চাওঁ, মই এটা কুৱেশ্যন আনিছোঁ, সেইটো হ'ল চেণ্ট্ৰেল পেৰামিলিটাৰী ফ'ৰ্চ বা যোনটো আমি CAPF বুলি কওঁ, CAPF কামছ আণ্ডাৰ হুইচ মিনিষ্ট্ৰী, এনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ বহুত আহি থকা দেখা যায় UPSCত। আৰু চিন্স APSC চিলেবাছটো এবাৰ UPSCৰ পেটাৰ্ণত কৰিম বুলি কৈছে, তো আমি আশা কৰিব পাৰোঁ যে এনেকুৱা ধৰণৰ কুৱেশ্যন এইবাৰ APSC প্ৰিলিমছতো আহিব পাৰে বুলি। ছেকেণ্ড কুৱেশ্যনৰ আনচাৰটো আপোনালোকে কমেণ্ট বক্সত দিলে মই ভাল পাম। এইটো টপিকৰ ওপৰত মই নেক্সট ভিডিঅ'টো বনাম, CAPFৰ কি ইছ্যু আহিছে, তো সেইটোৰ ভিত্তিতে মই কুৱেশ্যনটো দিলোঁ নেক্সট শ্লাইডছখিনিৰ কাৰণে। আপোনালোকে ট্ৰাই কৰিব, ভাল লাগিব আমাৰো। আৰু লাষ্টত আকৌ এবাৰ ক'ব বিচাৰোঁ, প্লিজ আমাৰ চেনেল আসাম কম্পিটিটিভ এক্সামটো ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, লাইক কৰিব, কাৰণ আপোনালোকে এনেকুৱা কৰিলেহে আমি মটিভেট হওঁ আৰু ভিডিঅ'জ বনাবলৈ। ধন্যবাদ, হেভ এ নাইচ ডে'।